নমস্কাৰ মই পেন্টা সুতে লৈ আহিছো এই মুহূৰ্তৰ খবৰ খোজাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু পথ দুৰ্ঘটনাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মাৰুতি ৱেগনাৰ আৰু বাইক আৰোহীৰ মাজত মুখামুখি সংঘৰ্ষ বাইক আৰোহীগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে এই পথ দুৰ্ঘটনাত খোজাত কিছু সময় পূৰ্বে সংঘটিত হৈছে এই দুৰ্ঘটনাটো ইয়াৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত হৈছে মাৰুতি ৱেগনাৰ বাহন আৰু এখন বাইক বাইক আৰোহীগৰাকীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে মাৰুতি ৱেগনাৰ এখনত খুন্দা পৰিছিল গৈ বাইক আৰোহীগৰাকীয়ে আৰু ইয়াৰ সমগ্ৰ অঞ্চলজুৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এই দুৰ্ঘটনা কেন্দ্ৰ কৰি দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বিকাশ সিং নামৰ বাইক আৰোহীগৰাকীয়ে ততাতৈয়াকৈ তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছে ঘটনাস্থলীৰ বৰ্তমানেও পৰিস্থিতি উত্তপ্ত হৈ আছে বুলি জানিব পৰা গৈছে আৰু আৰক্ষীক খবৰ দিয়া হৈছে এই ঘটনা সংক্ৰান্তত সুৰামত্ত অৱস্থাত মাৰুতি বাহনখনৰ চালকগৰাকী আছিল বুলি অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে খোজাইত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা কিছু সময় পূৰ্বে সংঘটিত হোৱা এই দুৰ্ঘটনাটোৱে বৰ্তমানে উত্তপ্ত পৰিস্থিতি অব্যাহত আছে মাৰুতি ৱেগনাৰ যিগৰাকী চালক আছিল সেই চালকগৰাকী সুৰামত্ত অৱস্থাত আছিল আৰু ইয়াৰ কাৰণতে দুৰ্ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে আৰু ইয়াকে বাইকাৰগৰাকীৰ কোনো ভুল নাছিল বুলি তেওঁলোকে উল্লেখ কৰিছে প্ৰত্যক্ষদৰ্শীৰ মতে মাৰুতি ৱেগনাৰ বাহনখনৰ ভুল আছিল কাৰণ চালকগৰাকী সুৰামত্ত অৱস্থাত আছিল আৰু ভুল পথেৰে গাড়ী চলোৱাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু বাইকখনত গৈ খুন্দা মাৰিছিল বাইক আৰোহীগৰাকীৰ চিটিকি পৰিছিল পথত তেওঁৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে মাৰুতি ৱেগনাৰ বাহনখনৰ ভুলৰ বাবে বাইক আৰোহীগৰাকীৰ এই অৱস্থা হৈছে বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় বাইক আৰোহীৰ ভুলৰ বাবে বহু পথ দুৰ্ঘটনা শেহতীয়াকৈ বৃদ্ধি পাইছে কিন্তু আজিৰ দুৰ্ঘটনাটো কিছু পৃথক মাৰুতি ৱেগনাৰ বাহনৰ চালকগৰাকী সুৰামত্ত অৱস্থাত আছিল ভুল পথেৰে গাড়ীখন চলাই আহিছিল আৰু যাৰ ফলত এই দুৰ্ঘটনাটো সংঘটিত হৈছে বাইকখনত গৈ খুন্দা মাৰিছিল উপস্থিত দিশৰ পৰা আৰু বাইক আৰোহীগৰাকীৰ অৱস্থা এতিয়া সংকটজনক বুলি জানিব পৰা গৈছে এইখন বাইকৰ অৱস্থা চাওক এই বাইকখনত এইদৰে খুন্দা মাৰিছিল গাড়ীখনে যাৰ ফলত বাইক আৰোহীগৰাকী চিটিকি পৰিছিল বুলি জানিব পৰা গৈছে তেওঁৰ অৱস্থা যথেষ্ট সংকটজনক তেওঁক ততাতৈয়াকৈ আঘাতপ্ৰাপ্ত অৱস্থাত চিকিৎসালয়লৈ লৈ যোৱা হৈছে প্ৰত্যক্ষদৰ্শীয়ে কৈছে যে সম্পূৰ্ণৰূপে মাৰুতি ৱেগনাৰ বাহনখনৰ ভুল আছিল বাহনৰ চালকগৰাকীয়ে ভুল আছিল বুলি উল্লেখ কৰিছে আৰু বাহনৰ চালকগৰাকী সুৰামত্ত অৱস্থাত আছিল যাৰ ফলত এই দুৰ্ঘটনাটো সংঘটিত হৈছে অৱশ্যে আৰক্ষীক খবৰ দিয়া হৈছে আৰু আৰক্ষী কিছু সময়ৰ পাছত হয়তো উপস্থিত হ'ব ইয়াকে শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে এই দুৰ্ঘটনা কেন্দ্ৰ কৰি বৰ্তমান উত্তপ্ত পৰিস্থিতি অব্যাহত আছে বুলি জানিব পৰা গৈছে এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ কিছু সময় পূৰ্বে খোজাইত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা মাৰুতি ৱেগনাৰ আৰু বাইক আৰোহীৰ মাজত মুখামুখি সংঘৰ্ষ আৰু মাৰুতি ৱেগনাৰ বাহনখনৰ ভুলৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে বাইকখনত খুন্দা মাৰিছিল বাইকখন এইদৰে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা দেখিবলৈ পোৱা গৈছে বাইক আৰোহীগৰাকী পথত চিটিকি পৰিছিল আঘাতপ্ৰাপ্ত হৈছে তেজেৰে দুতৰি পুতৰি অৱস্থাত বাইক আৰোহীগৰাকীক চিকিৎসালয়লৈ লৈ যোৱা হৈছে আঘাতপ্ৰাপ্ত বাইক আৰোহীগৰাকীৰ নাম হৈছে বিকাশ সিং তেওঁৰ অৱস্থা সংকটজনক বুলি উল্লেখ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছোঁ দেখিবলৈ পাইছে দুৰ্ঘটনাস্থলীৰ এই আশেহতীয়া দৃশ্যাংশ ঘটনা সংক্ৰান্তত বৰ্তমান উত্তপ্ত পৰিস্থিতি অব্যাহত আছে আৰু বৰ্তমান আৰক্ষীক খবৰ দিয়া হৈছে এই ঘটনা সংক্ৰান্তত ঘৰটো ক'ত ঘৰ আপোনাৰ মই গুৱাহাটী গুৱাহাটী নেকি ক'ৰ পৰা আহি আছিলে আপুনি মই গুৱাহাটীৰ পৰা আহিছোঁ গুৱাহাটীৰ পৰা অঁ তাই আপুনি বাইক এক্সিডেণ্ট কৰিছে গম পাইনে নাই গম পাইছোঁ গম পাইছে গুৱাহাটীৰ পৰা ক'ত যাব আপুনি এতিয়া ক'ত গৈ আছিলে চাকৰি যোৰহাট আপুনি ক'ত গৈ আছিলে এতিয়া যোৰহাট যোৰহাট আগতো সি এক্সিডেণ্ট কৰিছে হা এক্সিডেণ্ট কৰি পেলাই আহিছে সাপৰ নিচিনা আহি আছে আহি পেলাই একদম পুৰা ডাইৰেক্ট মাৰি দিছে মাৰি পেলাই তাৰপিছতে সিটো এতিয়াও এই গাড়ীৰ ভিতৰতে আছে এতিয়াও চাগে যাম গাড়ীৰ ভিতৰতে আছে চব কি মদ খাইছে গাড়ী চলি আছে মদ খাই পেলাই গাড়ী চলাই আছে এতিয়াও পুৰা নিচা গাড়ীৰ ভিতৰতে বমি কৰি দিছে কোনখিনি ঠাইত হৈছে ঘটনা হা কোনখিনি ঠাইত হৈছে এইটোতো মইনা পথাৰ এইটো মইনা পথাৰ পৰে